597 ফুট উচ্চতাৰ পৃথিৱীৰ আটাইতকৈ ওখ মূৰ্তি ষ্টেচু অফ ইউনিটিলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি উপস্থিত আছোঁ গুজৰাটত অৱস্থিত ভাৰতৰ প্ৰথম গৃহমন্ত্ৰী তথা উপ প্ৰধানমন্ত্ৰী আৰু বিখ্যাত স্বাধীনতা সংগ্ৰামী চৰ্দাৰ বল্লভভাই পেটেললৈ উৎসৰ্গিত স্মৃতিসৌধটোত। আৰু এই ভিডিঅ'টো সম্পূৰ্ণ চালে আপুনি গম পাব ষ্টেচু অফ ইউনিটিৰ সম্পূৰ্ণ তথ্য। পোনপ্ৰথমতে আমি নতুন দিল্লীৰ পৰা আহমেদাবাদলৈ গৈছোঁ। আহমেদাবাদৰ পৰা টেক্সি এখন লৈ বৰোদালৈ গৈছোঁ। বৰোদাত আমি এৰাতি থাকি আমি পুৱতি 8 মান বজাত কেৱাৰিয়ালৈ আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ আৰু আমি 10 মান বজাত গৈ পাইছোঁ আমাৰ গন্তব্যস্থান ষ্টেচু অফ ইউনিটিলৈ। আৰু আহিয়েই আমি ৰাস্তাৰ পৰাই দেখিছোঁ এই ষ্টেচু অফ ইউনিটিৰ বিশাল আকাৰৰ মূৰ্তিটো। আৰু দেখিয়ে মই সঁচা কৈছোঁ মূৰটো ঘূৰাই গৈছিলে, কাৰণ ইমান বিশাল আকাৰৰ মূৰ্তি দেখি আপোনাৰ হয়তো মগজুৱে কাম নকৰিব পাৰে। সেয়েহে আমি পানী এক গোল খাই আমি আমাৰ যাত্ৰা আৰম্ভ কৰিলোঁ। আৰু আপুনি এই ব্ৰিজখন যে দেখিছে, যেতিয়া এই মূৰ্তিটো বনাই আছিলে সেই বনোৱাৰ সময়ত এই ব্ৰিজখনৰ সহায় লোৱা হৈছিল। আৰু সোমাই দেখা পালোঁ এই পোষ্টাৰখন, আৰু ইয়াত লেখা আছে কচ্ছ হোয়া গুৱাহাটী আপনা দেশ আপনি মাটি। গুৱাহাটীৰ নামটো দেখি ভাল লাগিল গুজৰাটত। আৰু এই স্মাৰকটো শুভোদ্বোধন কৰিছিল ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই। আৰু এতিয়া আমি মিউজিয়ামৰ ভিতৰলৈ প্ৰৱেশ কৰিছোঁ। কি ধুনীয়া বনাইছে, ওপৰত চাওকচোন, মানে মূৰ্তিৰ ভিতৰত আৰু মূৰ্তি, আৰু সকলোৰে ফটো এখন উঠাৰ হেঁপাহ চাওকচোন চাওক। আৰু সকলোৰে হাতত মোবাইল ফোনৰ কেমেৰা। 2014 চনৰ অক্টোবৰ মাহৰ পৰা লাৰ্চন এণ্ড টব্ৰো কোম্পানীয়ে ইয়াৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰা মূৰ্তিৰ মুঠ ব্যয় আপুনি জানেনে? 2700 কোটি টকা। বাপৰে বাপ, মানে আপুনি ধৰি ল'ব পাৰে 3000 কোটি টকাৰ ওচৰে পাজৰে খৰচ হৈছে। আৰু ভিতৰত গৈ এনেকুৱা ধৰণৰ ইণ্টাৰেক্টিভ টাচস্ক্ৰীনো আপুনি দেখিবলৈ পাব, আৰু তাত এনেকুৱা ধৰণৰ স্পীচ হওক বা কনষ্ট্ৰাকশ্যন কেতিয়া হৈছিল সকলো ইনফৰ্মেশ্যন আপুনি তাত শুনিব পাৰিব। আৰু টেকন'লজিৰ সৎ ব্যৱহাৰ ইয়াত কৰা হৈছে। হয়তো ইয়াত থকা সকলো বস্তুৱেই সুবিশাল। এই লাইটকেইটালৈ চাওকচোন, কিমান ডাঙৰ ডাঙৰ LED লাইট। আৰু এইটো হৈছে এটা থিয়েটাৰ, য'ত বহি আপুনি তথ্যচিত্ৰ চাব পাৰিব। আৰু এনেকুৱা ধৰণৰ আৰ্ট গেলাৰী দেখিছেনে আপুনি? কি ধুনীয়াকৈ বনাইছে, সঁচাই অদ্ভুত। আৰু এই যে কৈছিলোঁ থিয়েটাৰৰ কথা, এই থিয়েটাৰৰ ভিতৰত চাওক, এনেকুৱা ধৰণৰ মুভি বা তথ্যচিত্ৰ দেখাই থাকে, আপুনি গৈ চাব পাৰে। এতিয়া আমি গৈ আছোঁ চৰ্দাৰ বল্লভভাই পেটেলৰ মূৰ্তিটোৰ একেবাৰে ওপৰত, মানে ওপৰৰ টপ ভিউত আমি যাম এতিয়া লিফ্টেৰে। আহকচোন। বাপৰে বাপ, বিৰাট ডাঙৰ লিফ্ট দেখোন। আৰু এয়া লিফ্ট খুলিল আৰু ডাইৰেক্ট আমি গৈ পালোঁ ভিউইং গেলাৰীলৈ। আৰু এই এৰিয়াখিনিক কোৱা হয় ভিউইং গেলাৰী। আৰু ইয়াৰ টিকট আপুনি প্ৰি বুক অনলাইন বুক কৰিহে আহিব পাৰিব। যদিহে আপুনি ভাবি আছে ইয়ালৈ যাম বুলি, আপুনি প্ৰি বুক কৰি যোৱাটো বেছি ভাল বুলি মই ভাবোঁ। আৰু এতিয়া আপোনাক দেখাই আছোঁ সেই মূৰ্তিটোৰ ওপৰৰ পৰা তললৈ কেনেকুৱা দেখি। আহক। বাপৰে বাপ, এই যে দেখিছে, এইটো হৈছে নৰ্মদা নদী। আৰু এই যে আপুনি বান্ধ এটা দেখিছে, ডেম বুলি কোৱা হয় ইংৰাজীত, চৰ্দাৰ সৰোবৰ ডেম বুলি কোৱা হয়। আৰু এই বান্ধটোৰ কাৰণে গুজৰাট, মধ্যপ্ৰদেশ, মহাৰাষ্ট্ৰৰ ৰাজস্থানৰ নিচিনা ৰাজ্যলৈ ইলেক্ট্ৰিচিটি ছাপ্লাই এই বান্ধটোৰ পৰা ইউজ কৰা হয়। মানে ভাবক, এই ডেমটো নোহোৱা হ'লে ৰাজস্থানৰ নিচিনা, গুজৰাটৰ নিচিনা বা মধ্যপ্ৰদেশৰ নিচিনা ঠাইত কাৰেণ্টে নগ'লোহেঁতেন। মানে এই ডেমটো খুবেই গুৰুত্বপূৰ্ণ। এতিয়া আমি দৰ্জাখন খুলি আপোনালোকক দেখুৱাম ভিতৰৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা। এই ভিতৰত ৰড লগাইছে নে চিমেণ্ট দিছে নে কি দিছে। এই দেখিছেনে দলঙৰ নিচিনা, আমাৰ যে শৰাইঘাট দলং, পুৰণি শৰাইঘাট দলংখন আছিলে, তাৰ নিচিনাকৈ কিবা লোহাৰ ইউজ কৰা হৈছে, দেখিছেনে? মানে দলং আকৃতিৰ দৰেই ষ্ট্ৰাকচাৰটো বনোৱা হৈছে। ইয়াত কোনো খুঁটা হিচাপত কংক্ৰিটৰ খুঁটা নাই, সম্পূৰ্ণ ষ্টীল আৰু লোহাৰে বনোৱা হৈছে এই ষ্ট্ৰাকচাৰটো। কি আচৰিত ধৰণৰ ইঞ্জিনিয়াৰিং, ভাবিবই নোৱাৰি।
আৰু হয়তো আপুনি ভাবিব পাৰে ইয়াত ছিকিউৰিটি কেনেকুৱা দেখিছে কেনেকুৱা ধৰণৰ ছিকিউৰিটি ঘূৰি আছে CISFৰ জৱান ঘূৰি আছে মানে ইয়াত ছিকিউৰিটিৰ কোনো টেনশ্যন নাই এতিয়া আমাৰ ভিউইং গেলাৰী চোৱা সম্পূৰ্ণ হ'ল এতিয়া আমি লিফ্টেৰে তললৈ গৈ আছোঁ তললৈ গৈ বাহিৰৰ পৰা এই মূৰ্তিটো কাষলৈ যাই পেলাই তেওঁ ভৰিৰ ওচৰলৈ গৈ আমি চাম এতিয়া মই বিশেষ একো নকওঁ কাৰণ আপোনালোকে চায়ে হয়তো হতবাক হ'ব আৰু ময়ো হতবাক হৈছোঁ আপোনালোকে খালি চাওক ওচৰৰ পৰা গৈ কেনেকুৱা লাগে আপুনি জানেনে চৰ্দাৰ বল্লভভাই পেটেলক ভাৰতৰ লৌহ পুৰুষ বুলি কোৱা হয় সেয়েহে মূৰ্তিৰ বাবে লাগতিয়াল যিবিলাক লৌহ মানে আইৰণ তাৰ বাবে গোটেই দেশৰ কৃষকসকলে নিজৰ লৌৰ সঁজুলি দান দিবলৈ আহ্বান জনোৱা হৈছিল আৰু এনেকৈ 2016 চনলৈ 135 টন লৌ সংগ্ৰহ কৰা হ'ল আৰু তাৰে 109 টন লৌৰে মূৰ্তিৰ বেদীত ব্যৱহাৰ কৰা হৈছিল আৰু সেয়া চাওক তেওঁৰ খৰমজোৰতকৈ চুটি চুটি দেখিছে মানুহবোৰ কি প্ৰকাণ্ড এই মূৰ্তিটো আপুনি হয়তো এই দৃশ্য দেখিয়েই গম পাইছে আৰু তললৈ আহি থাকোঁতে মই এই ডেমটোৰ কথাটো কৈছোঁ এনেকুৱা ধৰণৰ যদি ছিষ্টেম আমাৰ ব্ৰহ্মপুত্ৰত কৰিলেহেঁতেন বানপানী হয়তো নহ'লেইহেঁতেন কি ধুনীয়া এটা ইঞ্জিনিয়াৰিঙৰ শুদ্ধ উপয়োগ কৰা হৈছে আৰু ইয়াত আহি হয়তো ভাবিছে আপোনাৰ ভোক লাগিলে খানা ক'ত খাব ইয়াত বিভিন্ন ধৰণৰ হোটেল বা ৰেষ্টুৰেণ্ট আছে আমি অলপ কফি চফি খালোঁ আৰু ইয়াত ষ্টাৰবাক্স হওক বা ছাবৱে এনেকুৱা ধৰণৰ এখন কেফে আছে তলত তাত বহি আপুনি সুন্দৰ ধৰণে আপুনি খানা খাব পাৰিব ইয়াত এখন পেভিলিয়নো আছে ইয়াত বিভিন্ন ধৰণৰ এক্টিভিটি আছে চাইকেল চলাব পাৰিব জংগল চাফাৰী আছে কমেও 10টাৰ বেছি এক্টিভিটি আছে ইয়াত আপুনি কৰিব পাৰিব আৰু আপুনি হেলিকপ্টাৰত উঠিও আপুনি ভ্ৰমণ কৰিব পাৰিব ওপৰেদি অলপ পইচা বেছি লয় 3-4 হাজাৰ টকামান লয় যদি আপোনাৰ পইচা আছে আপুনি কৰিব পাৰিব এতিয়া আমি তললৈ নামিছোঁ আৰু এয়াই আছিল ষ্টেচু অফ ইউনিটিৰ আজিৰ খণ্ডটো